নমস্কার স্বাগতম আপুনি চাই আছে মিড ডে 18 ৰ এই অংশ আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ জনাম দৰ্শকক ৰঞ্জিত বৰা হত্যাকাণ্ডৰ দুই মূল অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে সিপাঝাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুই মূল অভিযুক্তক 21 নৱেম্বৰত সংঘটিত হৈছিল পাঞ্জাবাৰীত সেই এটা নৃশংস হিহৰণকাৰী হত্যাকাণ্ড শূন্য দূৰত্বৰ পৰা গাড়ীৰ ভিতৰতে গুলিয়াই পূৰবী ডেইৰীৰ ভিতৰক গৰাকীক টকালৈ উঠা হৈছিল দুৰ্বৃত্ত আৰু এতিয়া দুজন অভিযুক্তক জালত পেলাইছে আৰক্ষীয়ে পূৰবী ডেইৰীৰ ভিতৰক ৰঞ্জিত বৰা গুলিয়াই হত্যা কৰিছিল দুৰ্বৃত্তই আৰু ইফালে হত্যা কৰি 3.5 লাখ টকা লুট কৰি নিছিল দুৰ্বৃত্তই আৰু আৰক্ষী সন্ধানত আছিল দুৰ্বৃত্তৰ কোনে কিয় টাৰ্গেট কৰি লৈছিল এটা হাতৰ হৈ পৰিছিল আৰক্ষীৰ বাবে সকলোৰে বাবে আৰু অৱশেষত ৰঞ্জিত বৰা হত্যাকাণ্ডৰ দুই মূল অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সিপাঝাৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দুই মূল অভিযুক্তক ইয়াৰ পূৰ্বে আৰক্ষীয়ে আটক কৰিছিল দুজনক কিন্তু সেই দুজনে বাৰম্বাৰ ঘটনাৰ সৈতে জড়িত নহয় বুলি দাবী কৰি আহিছিল আৰু তাৰ মাজতে আজিৰ এই মুহূৰ্তৰ খবৰ দুই মূল অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰিছে সিপাঝাৰৰ পৰা দুইজনকে গ্ৰেপ্তাৰ কৰিছে আৰক্ষী সোধা পোছা চলিছে 21 নৱেম্বৰত সেই চাঞ্চল্যকৰ হিহৰণকাৰী ঘটনাটো ঘটিছিল 21 নৱেম্বৰত পাঞ্জাবাৰীত এই ঘটনা ঘটিছিল পূৰবী ডেইৰীৰ পৰা কিছু নিলগত এই হত্যাকাণ্ড য'ত গাড়ীৰ ভিতৰতে গুলি লাগি ঢলি পৰিছিল মুহূৰ্ততে শূন্য দূৰত্বৰ পৰা দুৰ্বৃত্তই গুলিয়াইছিল আৰু পূৰবী ডেইৰীৰ ভিতৰক ৰঞ্জিত বৰাক গুলিয়াই হত্যা কৰা সেই দুই দুৰ্বৃত্তৰ দুৰ্মূল অভিযুক্তক ইতিমধ্যে আৰক্ষীয়ে কৰাত্ৰ কৰিছে সিপাঝাৰৰ পৰা এই মুহূৰ্তৰ ডাঙৰ খবৰ যি 21 নৱেম্বৰৰ দিনটো জোকাৰি গৈছিল গুৱাহাটী মহানগৰী শ্বুট আউট হৈছিল এটা পাঞ্জাবাৰীৰ য'ত এগৰাকী পূৰবী ডেইৰীৰ ভিতৰক ৰঞ্জিত বৰাই মৃত্যু খাবটিবলগীয়া হৈছিল আৰু এই ঘটনাৰ যি ধৰণৰ এটা প্ৰতিক্ৰিয়া দেখা গৈছিল আৰক্ষীৰ ওপৰতো তীব্ৰ হেঁচা আছিল দোষীক কৰাত্ৰ কৰিবলৈ আৰু তাৰ মাজতে এটা যেন সাঁথৰ হৈ পৰিছিল কোনে টাৰ্গেট কৰিছিল কিয় টাৰ্গেট কৰিছিল টকা নিয়াই মূল উদ্দেশ্য আছিল নে কিবা আন শত্ৰুতা আছিল এই গোটেইখিনি কথা আৰক্ষীয়ে তন্নতন্নকৈ অভিযান চলাই আটক কৰিবলৈ অৱশেষত সক্ষম হৈছে প্ৰায় দুমাহৰো অধিক প্ৰায় ডেৰ মাহৰ প্ৰায় আঢ়ৈ মাহৰ পিছত সক্ষম হৈছে দুজনক কৰাত্ৰ কৰিবলৈ দুয়োজনকে সিপাঝাৰৰ পৰা কৰাত্ৰ কৰিছে আৰক্ষীয়ে আৰু এই মুহূৰ্তত আমি জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছো ফোন যোগে বলেন শেহতীয়া আপডেট কি আছে এই দুয়োজনৰ পৰিচয় কি আৰক্ষীয়ে দুয়োজনকে যিহেতু কৰাত্ৰ কৰিছে কি লিংক পাইছিল কি সূত্ৰে কি পম খেদি কৰাত্ৰ কৰিছে গীতাশ্ৰী এই মুৰা আছে গুৰুত্বপূৰ্ণ খবৰ যে যি ঘটনা প্ৰায় আঢ়ৈ মাহ পূৰ্বে সংঘটিত হৈছিলে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত আৰু মহানগৰীৰ মাজমজিয়াত সংঘটিত হোৱা এই ৰঞ্জিত বৰা হত্যাকাণ্ডক লৈ ইতিমধ্যেই চাঞ্চল্যৰ সৃষ্টি হৈছিলে মহানগৰবাসীৰ নিৰাপত্তাৰ বিষয়টোৰ প্ৰশ্ন উদয়মান হৈছিলে আৰু তাৰ ঠিক আঢ়ৈ মাহ পিছত এই মুহূৰ্তত মহানগৰ আৰক্ষীৰ যিখিনি তদন্ত অব্যাহত ৰাখিছিলে সেই তদন্তৰ অন্তত পহলৈ আহিছে এই তথ্য যে আৰক্ষীৰ ইতিমধ্যে দুগৰাকী লোকক ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে আৰু সেই দুগৰাকী লোকক ইতিমধ্যেই সিপাঝাৰৰ এক স্থানৰ পৰা ইতিমধ্যে আটক কৰা বুলি আৰক্ষীয়ে সূত্ৰৰ পৰা এক তথ্য লাভ কৰা গৈছে কিন্তু সদৰি সেই দুগৰাকী লোক কি ধৰণে আচলতে তাত যোগাযোগ আছিলে কি ধৰণে আচলতে সেই শূন্য দূৰত্বৰ পৰা গুলিওৱা সেই দুগৰাকী দুৰ্বৃত্তই আচলতে সেই বাহনখনতে বাইকখনতে আচলতে যিখন বাহন বুলি সন্দেহ কৰা হৈছিলে যে তাত অইন স্থানৰ পৰা আহি তাত গুলি নিক্ষেপ কৰিছিল এই সকলোবোৰ তথ্য এই মুহূৰ্তত আৰক্ষীয়ে প্ৰকাশ কৰা নাই কিছু কেইটামান মুহূৰ্তৰ পিছতে আনুষ্ঠানিকভাৱে আৰক্ষী আয়ুক্তগৰাকীয়ে নিজে সংবাদমেল পাতি সেইখিনি তথ্য প্ৰকাশ কৰিব সংবাদ মাধ্যমৰ সন্মুখত আচলতে কি ধৰণৰ জড়িত আছিলে এই দুই দুৰ্বৃত্ত এই গোটেই বিষয়টো আৰক্ষীয়ে এই মুহূৰ্তত নাম প্ৰকাশ কৰা নাই যদিও বা এক আমি আৰক্ষী সূত্ৰৰ পৰা লাভ কৰা অৰ্থাৎ আমি আৰু কিছু মুহূৰ্তৰ বাবে অপেক্ষা কৰিব লাগিব সবিস্তাৰে এই দুয়োজনৰ পৰিচয় জানিবলৈ যিহেতু দুই মূল অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে ইতিমধ্যে আৰক্ষীয়ে এই ঘটনাৰ সৈতে জড়িত দুজন ব্যক্তিক ইয়াৰ পূৰ্বে কৰাত্ৰ কৰিছিল তাৰপিছত কিছু তেওঁলোকে এই গোটেইখিনি ঘটনা নাকচ কৰিছিল তেওঁলোক জড়িত থকা বুলি আৰু তাৰপিছত সিপাঝাৰৰ পৰা এয়া গ্ৰেপ্তাৰ ঘটনা বলেন যথেষ্ট চাঞ্চল্য সৃষ্টি কৰা এটা ঘটনা যি গুৱাহাটীৰ মাজমজিয়াত এটা মূল পথত পাঞ্জাবাৰীত একেবাৰে গান পইণ্টত এজনক ৰখোৱাই গাড়ীৰ ভিতৰতে শূন্য দূৰত্বত গুলিয়াই হত্যা কৰা হৈছিল একেবাৰে সহজভাৱে ল'ব পৰা ঘটনা এটা নহয় এতিয়া এই যি দুই অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে তেওঁলোকক অনা হৈছে গুৱাহাটীলৈ সেয়া কিবা খবৰ আপোনাৰ হাতত যিখিনি আৰক্ষী সূত্ৰৰ পৰা এক লাভ কৰা তথ্য অনুসৰি ইতিমধ্যে ৰাতিপুৱা ভাগতে সেই দুগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু তাৰপিছত মহানগৰীক লৈ অহা হৈছে হয়তো আৰু কেইটামান মুহূৰ্তৰ পিছতে
আহি পাবহি গুৱাহাটী। কিন্তু গতিকে কব পাৰি যে আৰক্ষী যিহেতুকে এই মুহূৰ্তলৈকে সমগ্ৰ ঘটনাকাণ্ডত কি ধৰণৰ জড়িত আছে, ঘটনাকাণ্ডত সেইদুগৰাকী লোক কত ইমান দিনে লুকাই আছিলে, বা প্ৰথমে আৰক্ষীয়ে যিখন চিত্ৰ লাভ কৰিছিলে যে বাইকত অহা দুগৰাকী অপৰাধীৰ চিত্ৰ লাভ কৰিছিলে, সেইদুগৰাকী হয় নে নহয়, এই সকলোবোৰ তথ্য এই মুহূৰ্তে আৰক্ষীয়ে প্ৰকাশ কৰা হোৱা নাই। আনুষ্ঠানিকভাৱে যিহেতু সংবাদ মেল যোগে সেইখিনি তথ্য প্ৰকাশ কৰিব, গতিকে কেইটামান মুহূৰ্ত অপেক্ষা কৰিব লাগিব। কিন্তু এই মুহূৰ্তত দৰ্শকৰ উদ্দেশ্যে এটা কথাই কব পাৰি যে আঢ়ৈ মাহ পূৰ্বে সংঘটিত হোৱা গুৱাহাটী মহানগৰীৰ গান পৰ্যায়স্থলে সংঘটিত হৈছিলে পাঞ্জাবাৰীত পূৰ্বী ডায়েৰীত বিতৰক হিচাপে কৰ্মৰত সেইগৰাকী ৰঞ্জিত বৰা হত্যাকাণ্ডত জড়িত দুগৰাকী লোকক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ইয়াৰ পূৰ্বেও যদি চোৱা হয় যে যি ঘটনাটো কাণ্ডৰ ক্ষেত্ৰত মৰিগাঁৱৰ পৰা দুগৰাকী লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিব উঠাইছিলে, যিগৰাকী লোকক আটক কৰি খোজ জেৰা চলাইছিলে, কিন্তু সেই দুগৰাকীৰ পৰা সেইখিনি তথ্য আৰক্ষীয়ে লাভ কৰিব লাগিছিলে, সেইখিনি তথ্য লাভ নকৰিলে, বা সেই দুগৰাকী লোকক আৰক্ষীয়ে যিধৰণে আচলতে তদন্তৰ বাবে যিখিনি আছিলে সেইখিনি আচলতে দেখিবলৈ স্পষ্ট হোৱা নহল। তাৰ পিছৰ বাৰ যদি চোৱা হয় এইবাৰ প্ৰায় আঢ়ৈ মাহ পিছত আৰক্ষীৰ যিখিনি তদন্ত বা আৰক্ষীৰ যিখিনি তথ্য লাভ কৰিছে সেই তথ্যৰ ভিত্তিত এক প্ৰকাৰ নিশ্চিত বুলি দাবী উত্থাপন কৰিছে। কিন্তু কিমান দূৰ আৰক্ষীয়ে এই ঘটনাকাণ্ডত কি ধৰণে আচলতে সেই দুগৰাকী লোক জড়িত আছিলে, কোন পইণ্টৰ পৰা কি ধৰণে আচলতে ধন সংগ্ৰহৰ বাবে সেয়া আছিল নে অইন কিবা আধাৰ কাৰণ আৰু অন্তৰ্নিহিত কাৰণ আছিলে, সেয়া হয়তো আৰক্ষীয়ে সেই সংবাদ মেলতে স্পষ্ট কৰিব। আমি আৰু কিছু সময় অপেক্ষা কৰিব লাগিব। বনেন ধন্যবাদ। আমি পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ ওচৰলৈ যাম, পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম। কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰ যি একৈশ নৱেম্বৰত যি হত্যাকাণ্ড সংঘটিত হৈছিল পাঞ্জাবাৰীৰ ৰাজপথত, এই ঘটনাৰ সৈতে দুজন বাইকত অহা যুৱক আছিল আৰু দুজন লোকে বাইকত আহি গুলিয়াই থৈ গৈছিল, পিষ্টল টুৱাই আৰু লুট কৰি নিছিল প্ৰায় 3.5 লাখ টকা ৰঞ্জিত বৰাৰ পৰা। ৰঞ্জিত বৰা হত্যাকাণ্ডৰ ইতিমধ্যে 21 নৱেম্বৰত হত্যাকাণ্ড সংঘটিত হৈছিল, 21 ডিচেম্বৰৰ পৰা 21 জানুৱাৰী আৰু এই প্ৰায় আঢ়ৈ মাহ কাল আৰক্ষীৰ তদন্ত চলিছিল। তাৰ পিছত সিপাঝাৰত আৰক্ষীয়ে কিছু ক্লু পাই কৰাটো কৰিছে। সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ।